নমস্কার বন্ধুসকল, আজি মানডে ৰাতিপুৱা। ৰাতিপুৱা উঠিলোঁ বাৰু অফিচ যাবলৈ, কিন্তু গাটো অকণমান বেয়া, সেইকাৰণে ভাবিছোঁ আজি অফিচ নেযাওঁৱে নেকি। কালি বুষ্টাৰ শ্বটটো লোৱাৰ পিছত ভাবিছিলোঁ আজিলৈকে ৰাতিপুৱালৈকে ভাল পাই যাম, কিন্তু বৰ এটা ভাল পোৱা নাই। মই আজি আমাৰ এইখন আৰু এখন বেলকনি আছে আমাৰ ফ্লেটটোত, তাতে বহি আছোঁ। বৰ ধুনীয়া বতাহ মাৰি আছে, ৰ'দটো এইফালে নপৰে। আৰু মই যদি আপোনালোকক জুম কৰি পেলাই এইটো নীলা নীলা দেখিছে নাই, সেইটো হৈছে আমাৰ ছ'চাইটিৰ চুইমিং পুল, তাতে মানুহবোৰে চুইমিং কৰিবলৈ যায়। আমি আৰু কেতিয়াবা কেতিয়াবা লৈ যাওঁ, তাতে খুব এনজয় কৰে পানীত, জানেনে। নেক্সট টাইম লৈ গ'লে আপোনালোকক দেখুৱাম বাৰু। অফিচলৈ আজি নগ'লোঁ, কিন্তু বেলেগ এটা কামতহে ওলাইছোঁ এতিয়া যাবলৈ। ইমান গৰম হৈ দুপৰীয়াখন এতিয়া যাব লগা হৈছে, মাতিছে। এতিয়া মই এতিয়া যাওঁ, গধূলিকৈহে ঘূৰি আহিম, চাওঁচোন ৰাস্তা কেনেকুৱা, কি ট্ৰাফিক পাওঁ। আজি টেম্পাৰেচাৰ অলমষ্ট 42 ডিগ্ৰী ক্ৰছ কৰিছে ইয়াতে হায়দৰাবাদত। মানে এনেকুৱা সময়ত ওলাই আহিছোঁ, ক'তো এটা চৰাই চিৰিকটি নাই, মানুহ এটা নাই, পৰুৱা এটাও দেখিবলৈ নাই। খালি আমাৰ নিচিনা মানুহবোৰ যিবোৰ কাম আছে সেইবোৰ ওলাই আহি আছে। এয়া আমি অৰ্ডাৰত উঠিলোঁ। এই ৰাস্তাটো চাওকচোন, ইমান ধুনীয়া, ইমান ক্লিয়াৰ। এইখিনি সময়ত এনে মই গ্ৰিপ কৰি আছিলোঁ ইমান গৰমত যাব লগা হৈছে বুলি, কিন্তু মানে দ্য ড্ৰাইভ ইজ ভেৰি প্লেজেণ্ট। আৰু আকাশখন চাওকচোন, ইমান ধুনীয়া লাগিছে, ক্লিয়াৰ ৰ'ড, দুইফালে গ্ৰীনেৰী, এইফালেও গ্ৰীনেৰী, এইফালেও গ্ৰীনেৰী, চাই বঢ়িয়া লাগিছে। ৰাস্তাটো ড্ৰাইভ কৰি বঢ়িয়া লাগিছে, এইখিনি সময়ত ট্ৰেফিকো নাথাকে। সেইবুলি গাড়ী উৰাই দিব নোৱাৰি দেই, ইয়াতে কি বুলি কয় ট্ৰাফিক পুলিচৰ স্পীডোমিটাৰ সেইটো থাকে, ৰ'ডবোৰত মেনশ্যন কৰা থাকে, মানে বিয়ণ্ড 80, বিয়ণ্ড 100 মানে চলাব নোৱাৰি। ৰাস্তাটো চাওকচোন, ইমান ধুনীয়া ক্লিয়াৰ ৰাস্তা হয়। আমি গৈ আছোঁ এতিয়া আমাৰ ডেষ্টিনেশ্যনলৈ, আমি অলমষ্ট 1 ঘণ্টা ট্ৰেভেল কৰিব লাগিব। মানে ইটছ অল ৰাইট, বোলে ইমান ট্ৰেফিক নাই ৰাস্তাত, চ' আৰামছে গৈ পাম। ঘূৰি আহিলোঁ গধূলি, এতিয়া ঘূৰি আহি পেলাই এইটো আদুৱে চকলেটৰ কাৰণে কান্দি আছে, চে চিজ বুলি। তাই কেমেৰাটো দেখিলেই চে চিজ বুলি কয়। এই মই কৈছিলোঁ যে আমাৰ ঘৰত গধূলি গধূলি এগৰাকী আহে, এয়া খুৰী হয় আমাৰ। খুৰীয়ে এতিয়া আজি গধূলি আমাৰ কাৰণে পনীৰৰ তৰকাৰী বনাই আছে, ন খুৰী? অঁ, আৰু কি বনালে? সেই হটকেছটোত কি আছে? এইটো খুৰীয়ে বনাই থৈছে ফ্ৰাইড ৰাইচ, মজা। আজি গধূলি আমি সেয়াকে খাম। খুৰীয়ে বৰ বঢ়িয়া বনায়, যে যে আমাৰ ঘৰলৈ আহিব ফিউচাৰত খুৰীয়ে বনোৱা খাব পাব। আৰু এইটো আমাৰ আদু, আদুৱে ফ্ৰিজত কি বিচাৰি আছে? চিজ। আদু, এ পৰিল, অঁ ঠিক আছে। কাইলৈ খুৰি মই অফিচলৈ যাম, আপুনি দুপৰীয়া খাই লৈ পেলাই আহি যাব দেই। দিয়ক যাওক। অঁ, এয়া খুৰীয়ে বনাই মেলি গ'ল। এয়া হৈছে আমাৰ পনীৰৰ তৰকাৰী, এইখিনিত আছিলে আমাৰ ফ্ৰাইড ৰাইচ, আৰু সেই কুকাৰটোত আলুৰ কাৰণে খানা। এতিয়া আমাৰ আদুৱে এজ ইউজুৱেল খেলি আছে, ছেল্ফ এণ্টাৰটেইন হৈ আছে নিজে নিজে বিচাৰি। অঁ, চান কেচেল, কি খেলি আছা মা? অহ অহ, কি হয় এইটো? চান কেচেল, অ'কে চাওঁচোন আৰু কোনে কি কৰি আছে। গুণই বহি কিবা এটা কৰি আছে, তুমি কি কৰি আছা? আৰু এজ ইউজুৱেল আদুৰ খেলনাবোৰ চাৰিওফালে গোটেই ঘৰটোত স্প্ৰেড হৈ পৰি আছে। তাতে এটা আছে দেখিলে মামী পিক, এই তিনিটা পেপা পিগৰ ফেমিলি, তাই মোৰ পিছে পিছে ঘূৰি আছে। হাই কৈ দিয়া মা, চে হাই, হাই কৈ দিয়া। আদুক একেবাৰে আনচুব জেৰিব নোৱাৰি, এয়া তাই অৱস্থা কৰিলে পাউডাৰটোৰ আমাৰ, চাওকচোন এই ছোৱালীজনীক মই কি কৰোঁ বাৰু।
আদুক সাফা সিফা করে ভাত পানি খুয়াই গুণো আর আদুয়ে দুইটাই অন আদুস পপুলার ডিমান্ড পেপা পিগর ঘর বনায় আছে এটা রাতে খোয়ার সময় এটা কেটা বাজার রাতে ইহতর ঘর বনায় সেই সময় না জানো দে মই এটা আমার এক্সটেন্ডেড বালকনিখনত অকমান দেরি উলাই আহিছো ভাবিছিল অকমান ফ্রেশ হাওয়া মারি আছে কিন্তু হাওয়া নাই সব একদম নিজানজান হয়ে আছে যিয়ে নহক লাগে আজির ব্লগটো মই ইমানতে সামৰণি মাৰিলোঁ আপোনালোক সবলোকে গুড নাইট ষ্টে চেফ ষ্টে হেলদি ষ্টে হেপি বাই বাই চি ইউ সুন ইন আনাদাৰ ব্লগ